हाफ प्लेट 110 लय 110 जिखिनि माने दिए हाफ प्लेट हेखिनि खाय आपनलक पेट भरि जाबो बहुत बेसिके दिए 160 हेलो एवरीवन की खबर आपनलक आहाकर हकलरे खबर ভাল আৰু মই মনদিষ্টাই পুনৰ এবাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেললে আৰু ইতিয়া দুপৰীয়া 1টা বাজি গৈছে আৰু বিৰিয়ানি খাব বিৰাত মন গৈছে বিৰিয়ানি খাই মই বহুত ভাল পাওঁ আৰু গুৱাহাটীৰ ভিতৰত মানে মই ইতিয়া যোত যাম গুৱাহাটীৰ ভিতৰত ভাল বিৰিয়ানি বনোৱা এখন ৰেষ্টুৰেণ্ট বুলি ক'ব পাৰে বিৰাত টেষ্টি বিৰিয়ানি বনাই তাতে বহুত ভাল লাগে খাই আৰু এইটো সময়ত মানে দুপৰীয়া সময়ত তাতে বহুত ভিৰ হয় গতিকে বলকচোন মইনো আজি ক'ত বিৰিয়ানি খাবলৈ যাওঁ আপোনালোককো দেখুৱাও গতিকে বলক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মই আজি আহিছোঁ ভাৰ্গৱ বিৰিয়ানি আৰু ভাৰ্গৱ বিৰিয়ানিখন আছে ভাঙাঘৰ ফ্লাইঅভাৰখনৰ একেবাৰে কাষতে আছে মানে লগতে আছে আৰু ৰুদ্ৰাক্ষখনৰ একেবাৰে ফ্ৰণ্টতে আছে ভাৰ্গৱ বিৰিয়ানি এইটো ৰাস্তা হয় এখন ভাঙাঘৰ ফ্লাইঅভাৰখন হয় আৰু তাৰে লগতে আছে ভাৰ্গৱ বিৰিয়ানি মই আপোনালোকক ইয়াৰ লোকেশ্যনটো ডেছক্ৰিপশ্যন বক্সত দি দিম বাৰু আপোনালোকে তাতে চাই ল'ব পাৰিব আৰু এইখনে হৈছে ভাৰ্গৱ বিৰিয়ানি য'ত বহুত টেষ্টি বিৰিয়ানি বনায় চিকি ধাবাখনৰ কাষতে আছে ভাৰ্গৱ বিৰিয়ানি আৰু মই ইয়াতে আগতে ভাৰ্গৱ বিৰিয়ানি খাবলৈ আহিছিলোঁ বিৰিয়ানি বহুত টেষ্টি হয় সেইবাবে ভাবিলোঁ আজিও আহোঁ আৰু আপোনালোকক দেখুৱাওঁ আৰু এয়া বিৰিয়ানি ৰেডি কৰি আছে দেখিয়ে জিভাৰ পানী পৰিছেনে চাওকচোন বিৰিয়ানি দেখিলে মোৰ জিভাৰ পানী পৰে আৰু ইমান ধুনীয়া এটা স্মেল ওলাই আছে বিৰিয়ানিৰ উফ কি ক'ম আৰু ক'বলৈ ভাষা নাই মানে আৰু আপোনালোকে ইয়াতে আহিও খাব পাৰে নহ'লে আহি কিনে পেকিং কৰিও লৈ যাব পাৰে ধুনীয়াকৈ পেকিং কৰি দিয়ে ইয়াতে আৰু মই এতিয়া বাহিৰতে অৰ্ডাৰটো দিলোঁ মই হাফ প্লেট দিব দিছোঁ হাফ প্লেটত 110 টকা লয় আৰু ফুল প্লেটত 160 টকা লয় হাফ প্লেট খালে পেট ভৰি যায় হাফ প্লেট দিব দিছোঁ সেইকাৰণে গতিকে বলকচোন ভিতৰত যাওঁ এতিয়া আৰু এতিয়া ৰেষ্টুৰেণ্টখনৰ ভিতৰত বহিছোঁ আৰু এয়া চাওক বহুত মানুহ হয় এইটো টাইমত দুপৰীয়া লাঞ্চ কৰিব ইয়াতে বহুত মানুহ আহে যিহেতু বহুত টেষ্টি বনায় আৰু প্ৰাইচটো ৰিজনেবলে হয় আৰু এয়া চাওক মোৰ বিৰিয়ানি আহি পালে ইয়াতে এইটো 110 টকা লৈছিলে হাফ প্লেট হয় কিন্তু বহুত দিয়ে হাফ প্লেটতে চিকেন আছে ডাঙৰ এপিচ কণীও এটা আছে আৰু আলুও দিয়ে আৰু লগতে পিঁয়াজ দিছে নেমু দিছে আৰু এতিয়া খাওঁ আৰু কেনেকুৱা লাগে চাওঁ আগতেও খাইছোঁ আৰু এতিয়াও খাওঁ আৰু এয়া মই খালোঁ সঁচাকৈ কিন্তু ক'ব লাগিব ভাৰ্গৱ বিৰিয়ানিত মানে ইমান বেছি টেষ্টি বিৰিয়ানি বনায় ন বহুত বেছি টেষ্টি হয় ইয়াতে বিৰিয়ানি মই আগতে ইয়াতে যিমানবাৰে আহিছোঁ সিমানবাৰে বহুত ভাল পাইছোঁ খাই টেষ্টটো একেবাৰে ছেম আছে একদম চেঞ্জ হোৱা নাই টেষ্টটো আৰু সঁচাকৈ বহুত টেষ্টি বিৰিয়ানি বনায় ইয়াতে আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে আৰু যিসকলে খাইছে তেওঁলোকেতো গমেই পায় আৰু ইয়াতে ভিতৰত বহুত বেছি ভিডিঅ' কৰিবও নোৱাৰি কাৰণ বহুত ভিৰ হয় মানুহৰ আৰু মই জাষ্ট আজি ভিডিঅ'টো কৰিলোঁ কাৰণ মই বিৰিয়ানি খাই ভাল পাওঁ আৰু ভাবিলোঁ আপোনালোকেও চাগে ভালেই পাব বিৰিয়ানি খাই আৰু ইয়াতে বহুত ভাল বিৰিয়ানি পায় সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখুৱাওঁ বুলি চ' ভাৰ্গৱ বিৰিয়ানি বিৰিয়ানি খালোঁ কিন্তু তাতে ইমান বেছি ভিৰ আছিলে আৰু ক'বই নোৱাৰি কাৰণ বহুত ভিৰ আছিলে তাতে মানে কথা ক'ব ভালকৈ নোৱাৰি আৰু বিৰিয়ানি খোৱাৰ পিছত এতিয়া চাহ খাব আহিলোঁ আৰু চাহ খাব বহুত দিনৰ মূৰত ঘৰুকালৈ আহিলোঁ কাৰণ চাহ নাখালে যেন একো খোৱা যেনেই নালাগে মানে বিৰিয়ানি খালোঁ যদিও বহুত টেষ্টি হয় বিৰিয়ানি তথাপিতো চাহ কাপ যেন লাগিবই গতিকে বহুত দিনৰ মূৰত ঘৰুকা আহিছোঁ ব'লক আৰু ভুৰুকাত মই আগতেও বহুতবাৰ আহিছোঁ আৰু আজিও আহিলোঁ বহুদিনৰ মূৰত ভুৰুকাৰ এক্সট্ৰাকৈ ভিডিঅ' আছে মোৰ চেনেলত আৰু ভুৰুকা আছে চান্দমাৰী চান্দমাৰী ফ্লাইঅভাৰ তলত আছে ভুৰুকাৰ মই এড্ৰেছটো ডেছক্ৰিপশ্যন বক্সত দি দিম ভুৰুকাত বহুত টেষ্টি চাহ পায় লগতে পিঠা লাড়ু পায় আপোনালোকে যদি পিঠা লাড়ু সোৱাদ ল'ব বিচাৰে বা চাহৰ সোৱাদ ল'ব বিচাৰে ভুৰুকালৈ আহিব পাৰে
বিরিয়ানি খালো আর লগতে সাউ খালো মানে ভুরুকাত গলো আর তাতে ভিডিওটো কমপ্লিট নকৰিলো ভাবিলো ঘরতে আহোর ঘরত ভিডিওটো কমপ্লিট করুম বলে ভাবিলো আর আপনাদেরকে ভার্গব বিরিয়ানি যাব পারে বহু টেস্টি বিরিয়ানি বনায় তাতে হিহতে যেটু 110 লয় মানে হাফ প্লেটত 110 লয় 110ত যিখিনি মানে দিয়ে হাফ প্লেটত সেইখিনি খাই আপনাদের পেট ভরি যাব বহুত বেশিকে দিয়ে 160টো আর কবই নালাগে বহুত দিয়ে আর টেস্টিও সচাকে বহুত বেশি টেস্টি হয় তাতে স্পেশালি নেমু এটা দিয়ে বিরিয়ানির লগত আর সেই নেমুটোর পিঁয়াজও দিয়ে লগতে বহুত ভাল লাগে খায় এবার ট্রাই করবই আগতেতো ভুরুকার কথা কবই নালাগে ভুরুকার চা সদায় স্পেশাল হয় যিসকলে ভুরুকাত চা খাই পাইছে তেখেতসকলে গমেই পায় ভুরুকাত কিমান টেস্টি চা পায় আর লগতে নতুন পিঠা এড করেছে লগতে আজিকালি পায়সও পায় ভুরুকাত পায়সও বিরাট টেস্টি হয় আর চকলেট পিঠা নতুন যেটো সেটো বিরাট টেস্টি হয় আপনাদের ট্রাই করব পারে এবার সো আজির ভিডিওটা ইমানেই আসলে আর পুনের লগ পাম নতুন ফুড ব্লগ এটা আর যদি এই ভিডিওটা চাই ভাল পালে লাইক শেয়ার আর চ্যানেলটা সাবস্ক্রাইব করবো একেবারেই নপাহরিব বাই বাই।